Hello everyone, welcome to my YouTube channel Civil Spare Insights. এইটো ভিডিঅ'ত ছাৰ্ভেইঙৰ কিছুমান ইম্পৰ্টেণ্ট MCQ ডিছকাছ কৰিম। চ' এইটো ভিডিঅ'ত 75টা ইম্পৰ্টেণ্ট MCQ লৈ আহিছোঁ আপোনালোকৰ বাবে। চ' আপোনালোকে যিসকলে APSC জুনিয়ৰ ইঞ্জিনিয়াৰিং বা JLEE বাবে প্ৰিপাৰেশ্যন কৰি আছে, চ' আপোনালোকৰ কাৰণে এইটো ভিডিঅ' হেল্পফুল হ'ব। চ' এইটো ভিডিঅ'ত যিখিনি কুৱেশ্যন ডিছকাছ কৰা হ'ব, গোটেইখিনি কুৱেশ্যনছ খুবেই ইম্পৰ্টেণ্ট হয়। চ' এক্সামত আহি থকা দেখা পাব এনেকুৱা টাইপৰ কুৱেশ্যন। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা, আমি চিভিল স্পেয়াৰ ইনচাইটছৰ ফালৰ পৰা অবজেক্টিভ কুৱেশ্যনৰ ইবুক লঞ্চ কৰিছোঁ। চ' আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে পাৰ্চেছ কৰিব পাৰে। ডেছক্ৰিপশ্যনত আপোনালোকে চেম্পল PDF আছে, চাই আপোনালোকে পাৰ্চেছ কৰিব পাৰে অনলি এট 45 rupees। চ' আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে পাৰ্চেছ কৰিব পাৰে। Okay, so বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। So our first question is hydrographic survey deals with the mapping of. So hydrographic survey কিহৰ লগত ডিল কৰে? So আমি জানো যে hydrographic survey water bodiesৰ লগত ডিল কৰে। water bodiesৰ কিছুমান যেতিয়া আমি আণ্ডাৰ ৱাটাৰ যেতিয়া আমি ফিচাৰ্ছ কালেক্ট কৰিম, আণ্ডাৰ ৱাটাৰৰ যেতিয়া ফিচাৰ কালেক্ট কৰিম, তেতিয়া আমি কি কৰোঁ? হাইড্ৰগ্ৰাফিক ছাৰ্ভে কৰোঁ। অ'কে, ফৰ নেভিগেশ্যন পাৰপাছ বা কিছুমান হাৰ্বৰ বা লেকছ বা ৱাচিনৰ ফ্ল'ৰ মেপিঙৰ বাবেও কি কৰোঁ? আমি হাইড্ৰগ্ৰাফিক ছাৰ্ভে কৰোঁ, ৰাইট? চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। নাও going to the next question, in surveying, when curvature of earth is taken into consideration, then that type of survey is called. So আমি ছাৰ্ভেইঙত যেতিয়া আমি আৰ্থৰ কাৰ্ভেচাৰটো যেতিয়া কনচিডাৰ কৰোঁ ছাৰ্ভেইঙত, তেতিয়া আমি সেই ছাৰ্ভেটো কি বুলি কওঁ? চ' আমি জেনেৰেলি যেতিয়া আমি ছাৰ্ভে কৰোঁ, আমি যেতিয়া স্মল এৰিয়াত যেতিয়া ছাৰ্ভে কৰোঁ, তেতিয়া আমি আৰ্থৰ কাৰ্ভেচাৰটো কনচিডাৰ নকৰোঁ, ৰাইট? চ' আমি কি হিচাপে কনচিডাৰ কৰোঁ? আৰ্থৰ কাৰ্ভেচাৰটো প্লেন হিচাপে কনচিডাৰ কৰোঁ। অ'কে, বাট ইন একচুৱেল আৰ্থৰ কাৰ্ভেচাৰটো কি হয়? প্লেন নহয়, কি হয়? জিঅ'ইড হয়, ৰাইট? আৰ্থৰ কাৰ্ভেচাৰটো জিঅ'ইড হয়, ৰাইট? চ' আৰ্থৰ কাৰ্ভেচাৰটো কি হয়? জিঅ'ইড হয়। তো আমি যেতিয়া প্লেন যেতিয়া আমি ছাৰ্ভে কৰোঁ, যেতিয়া আমি স্মলাৰ এৰিয়াত যেতিয়া ছাৰ্ভে কৰোঁ, তেতিয়া কি কৰোঁ? আমি আৰ্থৰ কাৰ্ভেচাৰটো যদি একচুৱেল কাৰ্ভেচাৰ এইটো কনচিডাৰ নকৰোঁ, ৰাইট? চ' আমি কি হিচাপে কনচিডাৰ কৰোঁ? প্লেন হিচাপে কনচিডাৰ কৰোঁ। চ' আমি যদি লাইন লওঁ, চ' আমি ছাৰ্ভেইঙত যেতিয়া লাইন ল'ম, তো প্লেন লাইন ল'ম, ৰাইট? বাট ইন একচুৱেল আমাৰ ছাৰ্ভেইঙৰ যদি দুটা পইণ্টৰ কানেক্টিং লাইন যদি হয়, লাইন যদি লয়, তেতিয়াহ'লে কি হ'ব? কাৰ্ভ লাইন হ'ব। অ'কে, চ' সেই ছাৰ্ভেইঙত কি বুলি কওঁ? আমি জিঅ'টেটিক ছাৰ্ভেইং বুলি কওঁ, ৰাইট? চ' এই জিঅ'টেটিক ছাৰ্ভেইংটো কিমান এৰিয়াৰ পৰা এফেক্টত আহে? চ' এই বস্তুটো ডিফাৰেণ্ট বুকছত ডিফাৰেণ্টলি আছে। চ' BC পুনমিয়াত আছে 195 কিলোমিটাৰ স্কোৱাৰ। অ'কে, BC পুনমিয়াত আছে 195 কিলোমিটাৰ স্কোৱাৰ। বাকী এনান বাছকত আছে 195.5 কিলোমিটাৰ স্কোৱাৰ। চ' আপোনালোকে জাষ্ট মনত ৰাখিব। বাকী কি আছিলে আৰু এনান আৰ আগৰ SK দুগ্গল। চ' এটা আছিলে 250, 260 এনেকৈ আছিলে। চ' আপোনালোকে মনত ৰাখিব 195 বা 195.5, 250, 260 এই চাৰিটা ভেলু মনত ৰাখিলে হ'ল। এতিয়া অপশ্যনত কি দিয়া আছে সেই হিচাপত আপোনালোকে আনচাৰটো টিক কৰিব, ৰাইট? চ' মনত ৰাখিব যে 195 কিলোমিটাৰ স্কোৱাৰ এৰিয়া যেতিয়া ইয়াতকৈ যেতিয়া এৰিয়া বেছি হয়, তেতিয়া কি কৰিব লাগিব? জিঅ'টেটিক ছাৰ্ভে কৰিব লাগিব। তেতিয়া আমি আৰ্থৰ কাৰ্ভেচাৰটো কনচিডাৰ কৰিব লাগিব, ৰাইট? অ'কে, নাও কামিং টু দ্য নেক্সট কুৱেশ্যন। Following is the term used in leveling while reduction of levels. So যেতিয়া আমি লেভেল ৰিডাকশ্যন কৰোঁ, তেতিয়া কোনটো টাৰ্ম ইউজ কৰোঁ? চ' অপশ্যনত দিয়া আছে জিৰ' চাৰ্কল, হাইট অফ ইনষ্ট্ৰুমেণ্ট, ফ'ৰ বিয়াৰিং আৰু লোকেল এট্ৰেকশ্যন। চ' লেভেলিঙত আমি কি পাওঁ? ধৰক দিছ আৱাৰ লেভেলিং ইনষ্ট্ৰুমেণ্ট। Okay, suppose these are staff and this is the ground. So here এইটো হ'ল আমাৰ suppose benchmark. So এইটো হ'ল আমাৰ RL. Okay, so RL of benchmark, বাকি RL of benchmark plus
তো ৰিডিং লৈছোঁ কি বেক ছাইড ৰিডিং ৰাইট ফাৰ্ষ্ট ৰিডিংটো কি হ'ব বেক ছাইড ৰিডিং চ' বেক ছাইড ৰিডিং ল'লে বেক ছাইড প্লাছ আৰ এল কি হ'ব হাইট অফ ইনষ্ট্ৰুমেণ্ট ৰাইট চ' হাইট অফ ইনষ্ট্ৰুমেণ্ট আমি কি কৈছে কুৱেশ্যনত কি কৈছে দ্য টাৰ্ম ইউজড ইন লেভেলিং হোৱাইল ৰিডাকশ্যন অফ লেভেল কোনটো টাৰ্ম ইউজ কৰোঁ যেতিয়া আমি ৰিডাকশ্যন অফ লেভেল কৰোঁ লেভেল যদি ৰিডাকশ্যন কৰোঁ তেতিয়া কি বুলি কওঁ আমি হাইট অফ ইনষ্ট্ৰুমেণ্টৰ পৰাই আমি কি কৰোঁ লেভেল অফ লেভেল কি কৰিব পাৰোঁ আমি ৰিডাকশ্যন কৰিব পাৰিম ৰাইট কিয়নো হাইট অফ ইনষ্ট্ৰুমেণ্ট ইজ ইকুৱেল টু দ্য হাইট অফ ইনষ্ট্ৰুমেণ্ট আৰ এল প্লাছ বেক ছাইড ৰাইট বেক ছাইড অৰ ইণ্টাৰমিডিয়েট ছাইড চ' আমি হাইট অফ ইনষ্ট্ৰুমেণ্টৰ পৰা কি কৰিব পাৰিম আৰ এল মাইনাছ কৰিব পাৰিম অ'কে ফ'ৰ ছাইড বা ইনষ্ট্ৰুমেণ্টৰ পৰা আমি মাইনাছ কৰিব নোৱাৰিম ৰাইট চ' দ্য কাৰেক্ট আনচাৰ ইজ হাইট অফ ইনষ্ট্ৰুমেণ্ট অ'কে চ' লোকেল এট্ৰেকশ্যন কি হয় লোকেল এট্ৰেকশ্যনটো হ'ল আমাৰ যেতিয়া আমি কম্পাছ ছাৰ্ভে কৰিম কম্পাছ ছাৰ্ভিঙত কি হয় আমাৰ নিডলটো যে আছে নিডলটো কি হয় কিছুমান মেগনেটিক ছাবষ্টেঞ্চৰ বাবে কি হয় নিডলটোক এট্ৰেকশ্যন কৰে ৰাইট নিডলটোক এট্ৰেকশ্যন কৰাৰ বাবে কি কৰে ই ডিফ্লেক্টেড হৈ মানে ফুল ৰিজাল্ট দিয়ে অ'কে চ' কাৰণ মেগনেটিক ছাবষ্টেঞ্চৰ বাবে কি হ'ব ই এট্ৰেক্টেড হ'ব ৰাইট চ' আমি যিখিনি এৰিয়াত কম্পাছ ছাৰ্ভে কৰিম সেইখিনি এৰিয়াত যদি সেইখিনি ৰিজনত যদি আমাৰ মেগনেটিক ছাবষ্টেঞ্চ থাকে যেনেকুৱা আইৰণ ফেঞ্চিং থাকিব পাৰে বা স্মাৰ্টফোন থাকিব আমাৰ স্মাৰ্টফোন বাকী ৱাচ থাকিব ৰাইট ঘড়ী থাকিব চ' এইবিলাক বস্তুৰ বাবে কি হয় আৰু কি থাকিব কাৰেণ্টৰ তাঁৰ থাকিব ৰাইট ইলেক্ট্ৰিক ৱায়াৰ থাকিব চ' এইবিলাক বস্তুৰ বাবে কি হয় আমাৰ মেগনেটিক নিডলটোৱে কি দিয়ে ফুল ৰিজাল্ট দিয়ে চ' ডেট ইজ আৱাৰ লোকেল এট্ৰেকশ্যন আমি কেনেকৈ গম পাম লোকেল এট্ৰেকশ্যন আছেনে নাই বেক ছাইড আৰু ফ'ৰ ছাইডৰ মাজত ডিফাৰেঞ্চ কিমান হয় বেক ছাইড আৰু ফ'ৰ ছাইডৰ মাজত ডিফাৰেঞ্চ কিমান হয় 180 ডিগ্ৰী ৰাইট যেতিয়া বেক ছাইড বা ফ'ৰ ছাইড মাইনাছ কৰিলে যেতিয়া আমি 180 ডিগ্ৰী নাপাওঁ কম বেছি পাম তেতিয়া কি বুলি ক'ম তাত লোকেল এট্ৰেকশ্যন থকা বুলি ক'ম ৰাইট অ'কে চ' কামিং টু দ্য নেক্সট কুৱেশ্যন ইন লেভেলিং ফৰ টেকিং লেভেলছ অফ গ্ৰাউণ্ড one of the following instrument is used so আমি যেতিয়া লেভেল গ্ৰাউণ্ডৰ যেতিয়া লেভেল লওঁ তেতিয়া কোনটো ইনষ্ট্ৰুমেণ্ট ইউজ কৰোঁ ডেট ইজ আৱাৰ ডাম্পি লেভেল ৰাইট চ' দ্য লিষ্ট কাউণ্ট অফ প্ৰিজমেটিক কম্পাছৰ লিষ্ট কাউণ্ট কিমান মিনিমাম ভেলু যিটো আমি মেজাৰ কৰিব পাৰোঁ বাই দ্য হেল্প অফ প্ৰিজমেটিক কম্পাছ ডেট ইজ আৱাৰ 30 ছেকেণ্ড ৰাইট 30 মিনিট অ'কে বাট ছাৰ্ভে কম্পাছৰ লিষ্ট কাউণ্ট হ'ল 15 মিনিট অ'কে নাও প্ৰিজমেটিক কম্পাছে কি কৰে হোল চাৰ্কল বেয়াৰিং মেজাৰ কৰে ৰাইট হোল চাৰ্কল বেয়াৰিং আৰু কি আছিলে আৰু এটা ছাৰ্ভেৰ কম্পাছে কি কৰে কোৱাড্ৰেণ্টেল বেয়াৰিং মেজাৰ কৰে ৰাইট বা ৰিডিউচ বেয়াৰিং মেজাৰ কৰে অ'কে 0 to 60 ডিগ্ৰী 360 ডিগ্ৰী ক্লকৱাইজ আৰু এইটো হ'ল 0 পৰা 90 ডিগ্ৰী অ'কে আইদাৰ ফ্ৰম নৰ্থ অৰ চাউথ যোনটো মেৰিডিয়ানৰ পৰা ওচৰত হয় সেই মেৰিডিয়ানটো কি কৰিম আমি ৰেফাৰেঞ্চ হিচাপে ল'ম অ'কে বাকী নেক্সট কুৱেশ্যনটো লৈ যাওঁ ইন লেভেলিং ৱৰ্ক দ্য ডায়েগ্ৰাম অৰ মেপ শ্বন ৱেৰ ইচ লাইন ইজ হেভিং পইণ্টছ অফ ইকুৱেল এলিভেশ্যন ইজ কল্ড এজ তো যেতিয়া আমাৰ লেভেলিং ৱৰ্কত সেইটো মেপ সেনেকুৱা যিটোত কি হয় লাইন হেভিং ইকুৱেল এলিভেশ্যন থাকে তো সেই মেপটো কি বুলি কওঁ আমি কণ্ট্ৰল মেপ বুলি কওঁ অ'কে নেক্সট কুৱেশ্যন দ্য প্ৰিজমেটিক কম্পাছ এণ্ড ছাৰ্ভেয়াৰ্ছ কম্পাছ চ' প্ৰিজমেটিক কম্পাছত কি দিয়ে WCB দিয়ে আৰু হোল চাৰ্কল বেয়াৰিং দিয়ে ৰাইট আৰু ছাৰ্ভেয়াৰ কম্পাছত কি দিয়ে কোৱাড্ৰেণ্টেল বেয়াৰিং দিয়ে ৰাইট কামিং টু দ্য নেক্সট কুৱেশ্যন দ্য হৰাইজেণ্টেল এংগল বিটুইন দ্য টু মেৰিডিয়ান আৰু মেগনেটিক মেৰিডিয়ানে কি এটা প্লেচ কি বুলি কওঁ আমি ডিক্লাইনেশ্যন বুলি কওঁ ৰাইট চ' এজিমুথ মানে কি এজিমুথটো হ'ল আমাৰ এজিমুথ ইজ মেজাৰ্ড ফ্ৰম টু নৰ্থ মনত ৰাখিব টু নৰ্থক ৰেফাৰেঞ্চ হিচাপে লৈ টু নৰ্থ মেৰিডিয়ানক ৰেফাৰেঞ্চ হিচাপে লৈ আমি যিটো বেয়াৰিং মেজাৰ কৰোঁ ডেট ইজ আৱাৰ এজিমুথ আৰু দিছ এজিমুথ ইজ টেকেন অলৱেজ ইন ক্লকৱাইজ ডিৰেকশ্যন অ'কে মনত ৰাখিব ইন ক্লকৱাইজ ডিৰেকশ্যন অ'কে A negative declination shows that the magnetic meridian is to the so magnetic decline a negative declination so true north আৰু magnetic north এটা true north আৰু magnetic north ৰ মাজৰ horizontal distance angle কি বুলি কওঁ আমি declination বুলি কওঁ এটা negative declination কেতিয়া হ'ব যেতিয়া আমাৰ magnetic north
ট্ৰু নৰ্থৰ লেফ্ট ছাইডত থাকিব, ডেট ইজ কল্ড আৱাৰ negative declination. Okay, that is called our negative declination, that is represented by western declination. Okay, যেটা ইস্টার্ন হবো তা কি বলি কম আমি পজিটিভ ডিক্লাইনেশন. ওকে, সো ওয়েস্টার্ন সাইড অফ ট্রু মেরিডিয়ান আমরা লিখব, দ্য আনসার ইজ ওয়েস্টার্ন সাইড অফ ট্রু মেরিডিয়ান. ওকে, so coming to the next question. So if the magnetic bearing of the sun at a place at noon in southern hemisphere is 167 degree, the magnetic declination is. So আমি জানো যে যেতিয়া আমাৰ সানে নুনত থাকে তেতিয়া ট্ৰু নৰ্থৰ ভেলু কিমান হয়, ট্ৰু বেয়াৰিঙৰ ভেলু কিমান হয়, দ্যাট ইজ আৱাৰ 180 ডিগ্ৰী, ৰাইট. যেতিয়া আমাৰ সান নুনত থাকে তেতিয়া টু সাউথত থকা এজন কৰোঁ আমি, ৰাইট. দ্যাট ইজ আৱাৰ টু সাউথত থাকে, that is our true north and that is our true south. Okay, at noon our sun exactly কিহত থাকে, true south থাকে. Okay, but here in south magnetic bearing কিমান দিয়া আছে, so আমাৰ true bearing কিমান হ'ব 180 ডিগ্ৰী. Okay, 180 ডিগ্ৰী হ'ব আমাৰ true bearing, but magnetic bearing কিমান দিয়া আছে 167. so 167 হ'লে আমাৰ যিটো magnetic declination টো কোনটো ডিৰেকশ্যনত হ'ব, ইষ্টাৰ্ণ নে ৱেষ্টাৰ্ণ. সো এইটো হ'ল ৱেষ্টাৰ্ণ, এইটো হ'ল ইষ্টাৰ্ণ. তো আমাৰ যিহেতু এই এংগেলটো ট্ৰু বেয়াৰিং যিহেতু 180 ডিগ্ৰী, সো আমাৰ যিহেতু মেগনেটিক বেয়াৰিং যিহেতু 167, সো অবভিয়াছলি মেগনেটিক নৰ্থটো কি হ'ব, ৰাইটৱাৰ্ড ছাইডত হ'ব, ৰাইট. ডেট ইজ আৱাৰ মেগনেটিক নৰ্থ. সো দিছ এংগেল উইল বি our 167 degree, right, 167 degree. Okay, so now we need to find the magnetic declination. So magnetic declination is nothing but the angle between the true north and magnetic north, right. So this angle we need to find. So kiman hobo, so here pra here distance kiman hoy 180 degree minus 167 degree, so that is our 13 degree, right. So 13 degree eastern hobo na western hobo, eastern hobo, right. So 13 degree eastern. So C is the correct answer. Now coming to the next question. The graduation in prismatic compass. So prismatic compass with graduation কেনেকুৱা ধৰণৰ থাকে, the prismatic compass is draw কৰোঁ, that is our suppose this is our prismatic compass. So prismatic compass with south north. prismatic compass কি হয়, সাউথত কিমান থাকে 0 ডিগ্ৰী থাকে, বাকি নৰ্থত কিমান থাকে 180 ডিগ্ৰী থাকে. মনত ৰাখিব, নৰ্থত থাকে 180 ডিগ্ৰী, সাউথত থাকে 0 ডিগ্ৰী, আৰু ইফালে থাকে কিমান, আৰু যেহেতু আমাৰ প্ৰিজমেটিক কম্পাছটো ইনভাৰ্টেড হয়, সো ৱেষ্টাৰ্ণ ছাইডত কি থাকে, ৱেষ্টাৰ্ণ ছাইডত থাকে ইষ্ট থাকে, আৰু ইষ্টাৰ্ণ ছাইডত ৱেষ্ট থাকে. মনত ৰাখিব ইনভাৰ্টেড হয়, আৰু সাউথত কিমান থাকে 0 ডিগ্ৰী, আৰু নৰ্থত কিমান থাকে 180 ডিগ্ৰী. অ'কে, আৰু ছাৰ্ভেৰ কম্পাছত কি হয়, নৰ্থত 0 ডিগ্ৰী থাকিব, সাউথত কিমান থাকিব 0 ডিগ্ৰী থাকিব, বাকী ৱেষ্ট ইফালে নৰ্মেলে থাকিব, ৱেষ্টত 90 ডিগ্ৰী, আৰু ইষ্টত কিমান থাকিব 90 ডিগ্ৰী. অ'কে, চ' দ্য গ্ৰেজুৱেশ্যন ইন প্ৰিজমেটিক কম্পাছ ইজ আৰ ইনভাৰ্টেড, অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ. আৰু কি হয়, ৰান ক্লকৱাইজ হেভিং 0 এট চাউথ, ৰান ক্লকৱাইজ হেভিং 0 এট নৰ্থ. চ' কোনটো অপশ্যন কাৰেক্ট হ'ব, চি অপশ্যনো কাৰেক্ট হ'ব, ৰাইট, 0 এট চাউথ, চ' ক্লকৱাইজ ৰান কৰে, ৰাইট. So option A and C are the correct answer. Okay, both A and C. So agate cap is fitted with, so agate cap kot thake amar prismatic compass thake. Okay, so this is the correct answer. So theodolite is an instrument used for, so theodolite ami kihor babe use koru, to measure horizontal and vertical angle, right. So this is the correct answer. The process of turning the telescope about the vertical axis in horizontal plane. So this is our vertical axis. So this vertical axis about যদি আমি rotate কৰোঁ টেলিস্কোপক, তেতিয়া কি বুলি কওঁ আমি, সুইঙিং বুলি কওঁ, ৰাইট. আৰু যেতিয়া আমি হৰাইজণ্টেল এক্সিছৰ এবাউট যেতিয়া আমি টেলিস্কোপ rotate কৰিম, that is our transiting or reversing or plunging. Okay, so তিনিটা মনত ৰাখিব, transiting, reversing and plunging. These three term
are used to represent rotation of telescope about horizontal axis. Okay, so horizontal axis around নাম কি টুনিয়ান axis, মনে রাখিব টুনিয়ান axis, টুনিয়ান axis. Okay, আৰু ভার্টিক্যাল axis এর আরেকটা নাম কি হয় azimuth axis. So option D is the correct answer. Coming to the next question, the size of a theodolite is specified by. So size of theodolite can I specify karo? The length of telescope, diameter of vertical circle, diameter of lower plate, diameter of upper plate. So C is the correct answer. So size of theodolite is always specified by lower plate. Okay, lower plate or diameter di denote koro. The size of theodolite kiman normally kiman thake 10 cm pura 25 cm thake. Okay, now coming to the next question, which of the following is not the function of leveling head? So leveling head to ki bostu hoy, leveling head to amar hol eta base, base amar ki hoy leveling instrument or base hoy, that is called our leveling. Okay, that is called our leveling head. So this baser oporot ki thake amar leveling instrument khini arrangement khini thake. So leveling by head or kam ki hoy, to support the main part of the instrument, right, to attach the theodolite to the tripod, eto right hoy, to provide a means for leveling the theodolite. So kon to function noy ere, so ere kon none of the above, so all of the above. Okay, all of the above. So not the function of leveling head, so non. Okay, so option D is the correct answer. So এই তিনটাই কি হয় leveling head or function হয়. Okay, so if the lower plate is lower clamp screw is tightened and upper clamp screw is loosened, the theodolite may be rotated. So যেতিয়া lower clamp screw is tightened, lower clamp screw যেতিয়া আমি টাইট কৰিম, lower clamp screw যেতিয়া টাইট কৰিম আৰু upper clamp screw যেতিয়া লুজ কৰিম, lower clamp লুজ কৰিম, upper clamp লুজ কৰিছোঁ, ৰাইট. তো কি হ'ব, ৰিলেটিভ মুভমেণ্ট হ'ব, ৰাইট. আমাৰ এংগেলৰ ভাৰ্নিয়াৰ স্কেল আৰু মেইন স্কেলৰ মাজত কি হ'ব, ভাৰ্নিয়াৰ স্কেল আৰু মেইন স্কেলৰ মাজত কি হ'ব, ৰিলেটিভ মুভমেণ্ট হ'ব. চ' ৰিলেটিভ মুভমেণ্ট হোৱাৰ বাবে কি হ'ব, আমি হৰাইজণ্টেল এংগেল মেজাৰ কৰিব পাৰিম, ৰাইট. চ' অপশ্যনত কি দিছে, ওৱান ইটছ আউট. আৰু এটা কথা, লোৱাৰ ক্লাম্প, আমাৰ লোৱাৰ ক্লাম্প কিহৰ লগত এটাচ থাকে, লোৱাৰ clamp is attached with, lower clamp is attached with outer spindle. Okay, lower clamp is outer spindle aru upper clamp. So upper clamp to outer spindle লগত কি থাকে, অ্যাটাচ থাকে. ওকে, সো এটা অপশনে চাও, one is outer spindle with a relative motion between the vernier and graduated scale of the lower plate. So one is outer spindle without relative motion between the vernier and graduated scales. So without relative motion, so this option is incorrect. So one is inner spindle with a relative motion between the vernier and the graduated scale of the lower plate. So one is inner spindle without a relative motion between the vernier and graduated scale of the lower plate. This is also incorrect. So কোনটো option correct হবে? So lower clamp screw is tightened and upper clamp screw is loosened. So upper clamp to loose kori ase, right? So B is the correct answer. So one is outer spindle without a relative motion between the vernier and graduated scale of lower plate. So without, sorry. So option A is the correct answer. Okay. So a telescope is said to be inverted if it's, so আমি টেলিস্কোপক কেতিয়া ইনভার্ট বুলি ক'ম, যেতিয়া আমাৰ বাবলটো কি ডাউনত থাকিব, ৰাইট. যেতিয়া আমাৰ এল্টিটিউড বাবল কি থাকিব, ডাউনত থাকিব. এল্টিটিউড বাবল অফ দ্য টেলিস্কোপ ইজ ডাউনত থাকিব, ৰাইট. ডাউনত, টেলিস্কোপ ডাউনত থাকিব. এতিয়া ভাৰ্টিকেল চাৰ্কেলটো কোনটো ডিৰেকশ্যনত থাকিব,
টেলিস্কোপ যেতিয়া ইনভাৰ্ট বুলি ক'ম তেতিয়া আমাৰ ইনভাৰ্ট হ'লে ৰাইটত থাকিব অ'কে ভাৰ্টিকেল চাৰ্কেল is to its right and bevel of the telescope is down okay so option A is the correct answer. Now coming to the next question, the crosshairs in the surveying telescope are placed. So crosshair so কিছুমান বস্তু জানিব লাগিব. So suppose this is our telescope, so here object, so this is our, suppose this is our eyepiece and this is our objective, right? Objective, and here diaphragm is there. So inside diaphragm we have crosshair, right? So crosshair is placed very nearer to the eyepiece okay বাকি ডায়াফ্রাগামটো কি এতিয়া আমি কি লাগিব আৰু লাইন অফ সাইট আছে ৰাইট so line of sight is a distance imaginary line passing through the intersection of crosshair, this intersection of crosshair to the objective okay this is our line of sight মনত ৰাখিব আৰু যদি axis of telescope হতে axis of telescope হল আমাৰ objective space eyepiece পৰা objective লয় okay so this line joining the center of eyepiece to the objective, that is our telescope, axis of telescope, and this is our axis of sorry not axis, line of sight okay আৰু line of collimation কি so line of sight যেতিয়া horizontal থাকিব যেতিয়া আমাৰ ইনস্ট্ৰুমেন্ট horizontal হ'ব বা level হ'ব তে হে line of sight কি বুলি কম আমি line of collimation বুলি কম okay so question কি হৈ দিছিলে the crosshair in the surveying telescope are placed so crosshair code place কৰো আমি mass closer to the eyepiece than to the objective lens okay so option B is the correct answer. So for which of the following permanent adjustment of theodolite the spire test is used so spire test কেতিয়া আমি ইউজ কৰো so কিছুমান permanent adjustment কৰিব লগা হয় so adjustment of plate level, adjustment of line of sight, adjustment of horizontal axis so adjustment of horizontal axis আৰু vertical axis right so vertical axis when vertical axis is not perpendicular to horizontal axis তেতিয়া আমি কি কৰো যেটো আমি adjustment দিও সেই adjustmentটো কি বুলি কয় spire test বুলি কয় okay আৰু adjustment of line of sight যেতিয়া আমাৰ line of যেতিয়া horizontal axis এৰ লগত যেতিয়া perpendicular নহব যেতিয়া তাক কি বুলি কয় azimuth test বুলি কয় মনত ৰাখিব azimuth test okay মনত ৰাখিব line of sight যেতিয়া আমাৰ horizontal axis এর লগত perpendicular নহব. Now coming to the next question, so the adjustment of horizontal crosshair is required particularly when the instrument is used for so adjustment of horizontal crosshair কেতিয়া require হয় particularly আমি কি অপারেশন কৰা যে কি ওয়ার্কৰ ক্ষেত্ৰত আমাৰ require হয় so leveling prolonging a straight line, measuring of horizontal angle so এই তিনটা কি হ'ব লাগিব এই তিনটা মেজারমেন্টত কি লাগিব আমাৰ horizontal crosshair adjustment লাগিব right so horizontal crosshair adjustment লাগিব okay. Now coming to the next question, the needle of magnetic compass is generally supported on so needle of magnetic compass so magnetic needle of compass or magnetic needle iron বা স্টিলৰ দ্বাৰা বনোৱা হয় মনত ৰাখিব iron বা steel এতিয়া এই আইৰন বা ষ্টিলৰ নিডল ম্যাগনেটিক কম্পাস কোনটো বস্তুৰ ওপৰত সাপোর্ট কৰে that is our jewel bearing মনত ৰাখিব jewel bearing. Now coming to the next question, if the n is the number of sides then the total sum of exterior angle of a closed traverse that is our twice n plus 4 into 90 degree okay so option C is the correct answer. Now coming to the next question, the box of prismatic compass is made of so prismatic compass box কিহৰ দ্বাৰা গঠিত that is our
ব্ৰাছ অ'কে ব্ৰাছৰ দ্বাৰা কিয় গঠিত কাৰণ ব্ৰাছটো হ'ল আমাৰ নন মেগনেটিক অ'কে নন মেগনেটিক বাকীবিলাক কি হয় ষ্টিল আইৰণ এলুমিনিয়াম কি হয় মেগনেটিক হয় চ' যদি ব্ৰাছ যদি বক্সটোৱে যদি মেগনেটিক হয় তেতিয়াহ'লে কি হ'ব আমাৰ ডিক্লাইনেশ্যনটো বেছি হ'ব ন ডিক্লাইনেশ্যন বা আমাৰ কি বুলি কয় লোকেল এট্ৰেকশ্যন থাকিব ৰাইট চ' আমাৰ লোকেল এট্ৰেকশ্যনটো বেছি হ'ব আমাৰ এৰৰটো বেছিকৈ আহিব So coming to the next question, which of the following errors is not eliminated by the method of repetition of horizontal angle measurement? So আমি যদি horizontal angle measure কৰো তেতিয়া কি কৰো আমি repetition method দি কৰো right? So আমি দুই তিনিটা angle measure কৰো so repeat কৰি কৰি measure কৰো তাৰপিছত আমি কি লওঁ আমি average লওঁ okay? So এই মেথডটোৱে কি কৰে কি এৰর এলিমিনেট কৰিব পাৰে ডেট ইজ আৱাৰ ফাৰ্ষ্ট অপশ্যনত কি আছে এৰর ডিউ টু এচেণ্ট্ৰিচিটি অফ ভাৰ্নিয়াৰ চ' এইটো আমাৰ এলিমিনেট কৰিব পাৰে এৰর ডিউ টু ডিছপ্লেচমেণ্ট অফ ষ্টেচন ছিগনেলছ এৰর ডিউ টু ৰং এডজাষ্টমেণ্ট অফ লাইন অফ কলিমেশ্যন এণ্ড টু এণ্ড এক্সিছ এইটো এডজাষ্টমেণ্ট কৰিব পাৰে বাকী এৰর ডিউ টু ইনএকুৰেট গ্ৰেজুৱেশ্যন চ' এইটো এডজাষ্ট কৰিব পাৰে বাট এৰর ডিউ টু ডিছপ্লেচমেণ্ট অফ ষ্টেচন ছিগনেলছ ষ্টেচন ছিগনেলছ মানে ডিছপ্লেচমেণ্ট অফ তাৰমানে কি যিটো আমাৰ আমি যিটো থিওডোলাইটৰ যিটো ছেটআপ কৰোঁ ছেটআপটো যদি আমি চেঞ্জ কৰোঁ তেতিয়া কি হ'ব তাৰে বাবে যিটো আমাৰ এৰৰ আহিব বা আমাৰ যদি ধৰক যেতিয়া আমি ৰিছেটআপ কৰিম আমি যেতিয়া লোকেশ্যন চেঞ্জ কৰিম লোকেশ্যন আমাৰ ষ্টেচনৰ লোকেশ্যন যেতিয়া চেঞ্জ কৰিম তেতিয়া কি হ'ব হয়তো তো সেই লোকেশ্যনত হয়তো আমাৰ লেভেল নহ'ব পাৰে ৰাইট চ' লেভেল বা চেণ্টাৰিং ভালকৈ নহ'ব পাৰে চ' তাৰে বাবে যিটো এৰৰ আহিব সেই এৰৰটো আমাৰ ৰিপিটেশ্যন মেথডে কি কৰিব নোৱাৰিব এডজাষ্ট কৰিব নোৱাৰিব ৰাইট Now coming to the next question, the magnetic bearing of the sun at a place at noon is observed to be 186 degree. What is the magnetic declination at that place? So কি দিয়া আছে magnetic bearing of sun at a place at noon is observed to be 186. তার মানে আমার magnetic bearing তো আমার ম্যাগনেটিক মেরিডিয়ান কোনটো ডিরেকশনত আছে টু নৰ্থৰ লেফট সাইডত আছে যেহেতু আমাৰ 180তকৈ বেছি আছে ৰাইট চ' আমি জানো যে টু সাউথত কি হয় ছান থাকিব ৰাইট টু সাউথত ছান থাকিব যেতিয়া আমাৰ নুন হ'ব চ' নুন হ'লে আমাৰ কি হ'ব টু সাউথত ছান থাকিব চ' ইয়াৰে মাজৰ এংগলটো হ'ব 180 ডিগ্ৰী বাট অপশ্যনত কি দি আছে মেগনেটিক বিয়াৰিং কিমান আছে 186 তাৰ মানে কি আছে ডিক্লাইনেশ্যন আছে কোনটো ডিৰেকশ্যনত আছে ম্যাগনেটিক কোন ডিরেকশন আছে ওয়েস্টার্ন ডিরেকশন আছে রাইট সো দ্যাট ইজ আওয়ার ম্যাগনেটিক নর্থ সো ম্যাগনেটিক নর্থ কিমান দিয়ে আছে 186 ডিগ্রি ওকে আমাক লাগে কি দিস এঙ্গেল রাইট সো দিস এঙ্গেল কিমান হ'ব 186 রাইট 186 মাইনাস দিস ডিগ্রি কিমান হ'ব 180 ডিগ্রি রাইট দ্যাট ইজ আওয়ার 6 ডিগ্রি ইষ্ট হ'ব নে ওয়েস্ট হ'ব যেহেতু আমার এইটো ডিরেকশন আছে সো দ্যাট ইজ আওয়ার ওয়েস্ট সো 6 ডিগ্রি ওয়েস্ট কামিং টু দ্য নেক্সট কোয়েশ্চন 6 ডিগ্রি হবে না ঠিক আছে দ্য ফোর বিয়ারিং অফ লাইন এ বি ইজ 40 ডিগ্রি অ্যান্ড ব্যাক বিয়ারিং অফ লাইন বি সি ইজ 210 ডিগ্রি সো অপশনত কি দিয়া আছে কোয়েশ্চনত কি দিয়া আছে ফোর বিয়ারিং দিয়া আছে এটা লাইনত সো দিস ইজ আওয়ার এ বি লাইন কিমান দিয়া আছে 40 ডিগ্রি রাইট সো 40 ডিগ্রি দিয়া আছে আৰু ব্যাক বিয়ারিং অফ লাইন বি সি সো আমি ফোর বিয়ারিং ওলাই লওঁ বি সি বেক বিয়ারিং কিমান দিয়া আছে বেক বিয়ারিং অফ বি সি দিয়া আছে 210 ডিগ্রি তো আমি ফোর বিয়ারিং কেনেকৈ ওলাম যেতিয়া আমাৰ কোনো এটা লাইনৰ বিয়াৰিং যেতিয়া আমাৰ 180তকৈ বেছি হয় তেতিয়াহ'লে কি কৰিব লাগিব আমি 180 মাইনাছ কৰিব লাগিব ফৰ কেলকুলেটিং বিয়াৰিং বেক বিয়াৰিং ৰাইট বা ফোর বিয়ারিং যেতিয়া আমাৰ বিয়াৰিংটো আমাৰ 180তকৈ কম হয় 180তকৈ যেতিয়া লেছ দেন হয় তেতিয়া আমি কি কৰিম 180 প্লাছ কৰিম ওকে চ' হিয়াৰ 180তকৈ বেছি আছে চ' আমি 180 মাইনাছ কৰিব লাগিব চ' কিমান হ'ব 030 ৰাইট চ' 30 ডিগ্ৰী চ' ফোর বিয়ারিং কিমান আছে 30 ডিগ্ৰী ৰাইট চ' দ্যাট ইজ 30 ডিগ্ৰী আমাক লাগে কি ইনক্লুডেড এংগেল ইনক্লুডেড এংগেল কি হয় ইনক্লুডেড এংগেলটো অলপ ইনক্লুডেড এংগেল মানে ইনক্লুডেড এংগেল নহয় ইনক্লুডেড এংগেল মনত ৰাখিব ইম্পৰ্টেণ্ট বস্তু ইনক্লুডেড এংগেল তো ইনক্লুডেড এংগেল মানে ইনক্লুডেড এংগেল আইদাৰ
এক্সটেৰিয়ৰ হ'ব পাৰে, এক্সটেৰিয়ৰ হ'ব পাৰে, অৰ ইণ্টেৰিয়ৰ হ'ব পাৰে, অৰ ইণ্টেৰিয়ৰ হ'ব পাৰে, মনত ৰাখিব এক্সটেৰিয়ৰ অৰ ইণ্টেৰিয়ৰ হ'ব পাৰে। অ'কে, এক্সটেৰিয়ৰ এংগেল বা ইণ্টেৰিয়ৰ এংগেল হ'ব পাৰে, ৰাইট। তে ইনক্লুডেড এংগেল অলৱেজ মেজাৰ্ড ক্লকৱাইজ ডিৰেকশ্যন, অ'কে। আর ইনক্লুডেড এঙ্গেল অলওয়েজ মেজার্ড ফ্রম প্রিভিয়াস লাইন টু নেক্সট লাইন, মনে রাখিব প্রিভিয়াস লাইন টু নেক্সট লাইন মানে প্রিসিডিং লাইন টু সাকসিডিং লাইন, ওকে, সাকসিডিং। ওকে, নাও দ্য ফর্মুলাটা কি হয় ইনক্লুডেড এঙ্গেলর? Forebearing of next line and a succeeding line minus backbearing of previous line, okay, previous line বা preceding line, okay. So কি দিয়া আসলে কত গল? So backbearing forebearing of next line কিমান আছে, কিমান ওলালো আমি জাস্ট 30 ডিগ্রি, রাইট। আর একটা কথা, এই ফর্মুলাটা ইউজ করার পিছত যদি আনসারটো যদি নেগেটিভত আহে তেতিয়াহ'লে এট 360 ডিগ্রি, ওকে। ইফ দ্য আনসার কামস ইন নেগেটিভ দেন এট 360 ডিগ্রি, ওকে। 30 ডিগ্রি মাইনাস বেকবেয়ারিং অফ প্রিভিয়াস লাইন কিমান আছে? সো ফোরবেয়ারিং দিয়ে আছে 40 ডিগ্রি, এতিয়া উই নিড টু ফাইন্ড বেকবেয়ারিং যদি ফোরবেয়ারিং 180তকৈ কম হয় তেতিয়াহ'লে কি কৰিব লাগিব? 180 প্লাছ কৰিব লাগিব। সো 40 ডিগ্রি প্লাছ 180 ডিগ্রি কৰা কিমান হয়? 1 2 to 0 ডিগ্রি, রাইট? ইয়েস, 2 to 0 ডিগ্রি, 2 to 0 ডিগ্রি, রাইট? সো মাইনাস করলে কিমান আহিব? দ্যাট ইজ আওয়ার 0, সো 17। 20 পৰা যদি 30 মাইনাস কৰোঁ তাহলে কিমান হ'ব? 190, ওকে। এটা মাইনাস 190 হ'ব, রাইট? সো প্লাস 360 কৰিব লাগিব, প্লাস 360, সো 0 9 6 যা 15, সরি মাইনাসে কৰিব লাগিব আমি, 0 পৰা 0 মাইনাস কৰিলে 0, বাকি 16 পৰা 9 মাইনাস কৰিলে 7, ইয়াত থাকিল কিমান? ইয়াত থাকিল 2 পৰা 1 মাইনাস কৰিলে 1, সো 170, ওকে। সো দ্য আনসার ইজ 170, অপশন এ ইজ দ্য কারেক্ট আনসার, ওকে। Which of the following errors can be eliminated by taking mean of both phase observation? So আমি যেটা থিওডোলাইট দিয়ে আমি সার্ভেইং করব, যেটা কি করব আমি কি লও আমি both phase law, right? both phase reading law. So both phase reading মানে যেটা আমি ফার্স্টত কি করব, রাইট ফেস অবজারভেশন লও, দেন লেফট ফেস অবজারভেশন লও, তারপর আমি কি করব এভারেজ করব, রাইট? সো এই বস্তুটা কি করে, কি এলিমেন্ট কৰিব পাৰে? এরর ডিউ টু ইমপারফেক্ট গ্রাজুয়েশনস, এরর ডিউ টু এসেন্ট্রিসিটি অফ ভার্নিয়ার্স, এরর ডিউ টু ইমপারফেক্ট অ্যাডজাস্টমেন্ট অফ প্লেট লেভেলস, এরর ডিউ টু লাইন অফ কলিমেশন নট বিং পারপেন্ডিকুলার টু হরাইজন্টাল অ্যাক্সিস। সো কোনটো কারেক্ট হ'ব? সো এই ওপৰৰ তিনিটা এরর কিহৰ দ্বাৰা এলিমেন্ট হয়? দ্যাট ইজ আৱাৰ রিপিটেশন। আমি যেতিয়া রিপিটেশন কৰোঁ এঙ্গেল লওয়াতে যেটা রিপিটেশন করব, রাইট? রিপিটেশন করলে কি হয়? রিপিটেশন মেথড দিয়ে এঙ্গেল ললে কি হয়? এই তিনটা এরর এলিমিনেট করব পারি। বাকি এরর ডিউ টু লাইন অফ কলিমেশন নট বিং পারপেন্ডিকুলার, যদি আমার লাইন অফ কলিমেশন যদি হরাইজন্টাল অ্যাক্সিসের লগত পারপেন্ডিকুলার নহয় তেতিয়াহ'লে সেই এররটো যদি আমি বোথ ফেস অবজারভেশন লওঁ তেতিয়াহ'লে এলিমিনেট কৰিব পাৰিম। অপশন ডি ইজ দ্য কারেক্ট আনসার, ওকে। নাও কামিং টু দ্য নেক্সট কোয়েশ্চন, which of the following errors cannot be eliminated by taking both phase observation? So both phase observation দ্বারা কোনটো এরর এলিমিনেট কৰিব নোৱাৰি। So error due to horizontal axis not being perpendicular to vertical axis, this error, right? So this error cannot be কিয় এলিমিনেট কৰিব নোৱাৰি? কাৰণ এই এররটো হ'ল আমাৰ permanent error, okay. So this horizontal axis not being perpendicular to vertical axis, this is a permanent error, যেটো আমি অ্যাডজাস্টমেন্ট আগতে কৰিব লাগিব, okay. This is not a observation error,
বাকি তিনিটা হ'ল আমাৰ দুটা হ'ল অবজাৰভেশ্যন এৰৰ আমি কি ইলিমিনেট কৰিব পাৰিম, বাট দিছ ইজ দ্য পাৰ্মানেণ্ট এৰৰ, চ' উই কেনট ইলিমিনেট দিছ। অ'কে, চ' এই এৰৰটো কি বুলি কওঁ, এই এৰৰটোৰ বাবে কি এডজাষ্টমেণ্ট কৰিব লগা হয়, স্পাই টেষ্ট কৰিব লগা হয়, জাষ্ট পঢ়িলোঁ আমি, ৰাইট। 31 question, in a closed traverse with which method is used to distribute the linear error in proportion to the length of the traverse sides? তো কি আছিলে ক্ল'জ ট্ৰেভাৰ্ছৰ যেতিয়া বেলেঞ্চ কৰোঁ বা যেতিয়া আমি কাৰেকশ্যন কৰোঁ, দুটা মেথড পাইছিলোঁ, ডেট ইজ আৱাৰ বৌদিছ মেথড আৰু এটা আছিলে আমাৰ কি আছিলে ট্ৰানজিট মেথড, ৰাইট, বৌদিছ আৰু ট্ৰানজিট। তা বৌদিছ মেথডে কি কৰে, বৌদিছ মেথড কেতিয়া কৰোঁ আমি, যেতিয়া আমাৰ লিনিয়াৰ আৰু এংগুলাৰ মেজাৰমেণ্ট কি হয়, ইকুৱেলি প্ৰিচাইজ হয়, লিনিয়াৰ আৰু এংগুলাৰ মেজাৰমেণ্ট কি হয়, ইকুৱেলি প্ৰিচাইজ হয়, তেতিয়া আমি কি লওঁ, বৌদিছ মেথড। ট্ৰানজিট মেথড কেতিয়া লওঁ, যেতিয়া আমাৰ এংগুলাৰ মেজাৰমেণ্টটো কি হয়, বেছি প্ৰিচাইজ হয় দেন লিনিয়াৰ মেজাৰমেণ্ট। অ'কে, বাকী বৌদিছ মেথডত কি কৰোঁ আমি যিটো কাৰেকশ্যন কৰোঁ, সেই কাৰেকশ্যনটো আমি এলং দ্য লেংথ কি কৰোঁ, ডিষ্ট্ৰিবিউট কৰি দিওঁ, ডিষ্ট্ৰিবিউট এলং দ্য লেংথ, মনত ৰাখিব, এলং দ্য লেংথ অফ সাইড। অ'কে, আৰু ট্ৰানজিট মেথডত কি কৰোঁ, এৰৰ কাৰেকশ্যনটো ডিষ্ট্ৰিবিউট কৰোঁ এলং দ্য লেটিটিউড এণ্ড ডিপাৰ্চাৰ। চ' লেটিটিউড মানে কি, এল সাইন থিটা, ৰাইট, সরি নট সাইন থিটা, এল কস থিটা, বাকি ডিপার্চারটো হল এল সাইন থিটা, রাইট। So Bowdis rule, okay. So a level line is a horizontal line. So level line to কি হল, so level line মানে হল ধৰক this is a orange, so orangeৰ সাৰফেসত টপ সাৰফেসত যদি আমি এটা লাইন ড্ৰ কৰোঁ পেন্সিলেদি, this line, so this line will be our level line, okay. So this is our level line. So level line is not a horizontal line, this is a curved line, মনত ৰাখিব, this is a curved line. So level line or tangentially যদি কিবা এটা বস্তু লওঁ, that is our suppose this is a, so level line or tangentially suppose notebook লৈছোঁ, that is this our notebook. So this notebook is tangentially, right, tangential to this orange. So this if I draw some line on this notebook, then this line will be horizontal to this level surface, right. This is a level surface, so level surface কি হ'ব, horizontal হ'ব, মনত ৰাখিব, this is a horizontal line, level this is a horizontal surface, this is a horizontal surface, বাকি this is a level surface, level surfaceৰ ওপৰত যিটো লাইন ড্ৰ কৰিম, that is our level line, আৰু horizontal surfaceৰ ওপৰত যিটো লাইন ড্ৰ কৰিছোঁ, that is our horizontal line, okay. So level line to কি হয়, line parallel to the mean spheroidal surface of earth, line passing through the center of crosshairs and the center of eyepiece. So level line কি হয়, line parallel to the mean spheroidal surface of earth. So আৰু এটা কথা মনত ৰাখিব, যেতিয়া আমি লাইন ড্ৰ কৰিম, যেতিয়া আমি লেভেলিং সাৰফেসত যে লাইন ড্ৰ কৰোঁ, সেই লাইনটো আমাৰ যিটো চেণ্টাৰ আছে, চেণ্টাৰৰ পাৰপেণ্ডিকুলাৰ হয়, অ'কে। আৰ্থৰ যিটো চেণ্টাৰ আছে, চেণ্টাৰৰ পাৰপেণ্ডিকুলাৰ হ'ব। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, দ্য ফলোয়িং সাইডস আর টেকেন অন এ টার্নিং পয়েন্ট। সো টার্নিং পয়েন্ট কি সাইডস লওঁ আমি, দ্যাট ইজ আৱাৰ ফ'ৰ সাইড এণ্ড বেক সাইড, ৰাইট। ফাৰ্ষ্ট লিডিংটো কি বুলি কওঁ, বেক সাইড, আৰু লাষ্ট লিডিংটো কি বুলি কওঁ, ফ'ৰ সাইড। The rise and fall method of leveling provides a complete second. So rise and fall method কি কৰোঁ আমি, তিনিটা চেকিং কৰিব পাৰোঁ, ৰাইট। ইণ্টাৰমিডিয়েট সাইডতো চেকিং কৰোঁ, ডেট ইজ আৱাৰ কাৰেকশ্যনটো কি হয়, চেকিংটো কি হয়, বেক সাইড, সামেশ্যন অফ বেক সাইড মাইনাছ ফ'ৰ সাইড ইকুৱেল টু লাষ্ট RL মাইনাছ ফাৰ্ষ্ট RL ইকুৱেল টু rise minus fall, right, rise minus fall. So complete four side, back side और intermediate side की करे checking there, right. So if the RL of a benchmark is 100 mm, 100 meter, so draw करूँ. So this is our ground. Suppose this is the instrument.
is our instrument. So here our benchmark. So benchmark ওপৰত কি লৈছোঁ আমি এটা ষ্টাফ ফাইল কৰিছোঁ. Okay, so this reading. Okay, কি কৈছে if the RL of a BM is, so RL দি আছে কিমান 100 মিটাৰ. so ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চ কিমান দি আছে, this is benchmark, right? so benchmark RL কিমান দি আছে 100 মিটাৰ. so ইয়াৰ পৰা ইয়ালৈ 100 মিটাৰ. this is mean sea level, मतलब কি mean sea level. so the backside is backside first reading. so first reading যোনটো লৈছোঁ কি বুলি ক'ম, backside to 1.215. okay, and the foresight is 1.87. so foresight আৰু বেলেগ এটা side লৈছোঁ, that is our foresight. it is 1.87, right? 1.87, yeah, the RL of the forward station. so RL of the this RL we need to find it. okay, this RL. so first of all we need to find height of instrument. so height of instrument will be equal to the this benchmark RL benchmark. so this benchmark plus benchmark RL plus this backside, right? so 180 degree, sorry, not 180 degree. so 100 meter plus 1.215. so this is our height of instrument. so 100.1.215 কিমান হ'ব, 101, right? that means height of instrument is equal to the RL plus backside or intermediate side, right? so RL কেনেকৈ ওলাম, height of instrument পৰা backside বা foresight কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব, right? so 101.215 minus কিমান আছে foresight 1.87. so মাইনাছ কৰিলে কিমান পাম, so মাইনাছ কৰি চাওক কিমান পাম, 99.34. so option A is the correct answer. so in an internal focusing type of telescope the lens provided is concave. so internal focusing telescope যদি আমি internally focus কৰোঁ telescope to internally focus কৰোঁ, but length of the telescope doesn't change. মনত ৰাখিব, internal focusing ত length of telescope doesn't change. but যদি external focusing telescope কি হয়, length of telescope কি কৰে, চেঞ্জ হয়, মনত ৰাখিব. now coming to the next question, which of the following errors can be neutralized by setting the level midway between the two station. যদি দুটা ষ্টেচনৰ মাজত যদি লেভেলিং ইনষ্ট্ৰুমেণ্ট হেল্প কৰোঁ, যদি ছেট আপ কৰোঁ, দেন যদি লেভেল লওঁ, তা কোনটো এৰৰ ইলিমিনেট কৰিব, বোথ কাৰ্ভেচাৰ এণ্ড ৰিফ্ৰেকশ্যন. অ'কে, চ' কাৰ্ভেচাৰ কাৰ্ভেচাৰ কাৰেকশ্যন কিমান আছিলে, 0.785, right? 0.785 d স্কুৱেৰ মাইনাছ, আৰু ৰিফ্ৰেকশ্যন কাৰেকশ্যন কিমান আছিলে, 0.0673, ৰাইট? আৰু কম্বাইন কাৰেকশ্যন কিমান আছিলে, এইটো প্লাছ হয়, কম্বাইন কাৰেকশ্যন কিমান আছিলে, 0.0112 d স্কুৱেৰ. অ'কে, দিছ অলছ' মাইনাছ, যিহেতু ডাঙৰ ভেলুটো কিমান আছে, মাইনাছত আছে. চ' হাইট অফ ইনষ্ট্ৰুমেণ্ট মেথড অফ লেভেলিং, হাইট অফ ইনষ্ট্ৰুমেণ্ট মেথড কি হয়, মোৰ একুৰেট, লেছ একুৰেট, কুইকাৰ এণ্ড লেছ টেডিয়াছ ফৰ লাৰ্জ নাম্বাৰ অফ ইণ্টাৰমিডিয়েট চাইডছ. চ' লাৰ্জ নাম্বাৰ অফ ইণ্টাৰমিডিয়েট চাইড থাকিলে কি হয়, যদি ছেট আপ আমাৰ যদি ইনষ্ট্ৰুমেণ্টটো চেঞ্জ কৰিব লগা নহয়, তেতিয়াহ'লে কি হ'ব, কুইকাৰ হ'ব এণ্ড লেছ টেডিয়াছ হ'ব. চ' চি ইজ দ্য কাৰেক্ট আনচাৰ. দ্য প্ৰিন্সিপল অফ ৱৰ্কিং অফ এন অপটিকেল স্কুৱেৰ. চ' অপটিকেল স্কুৱেৰ কিহৰ বেচিছত ৱৰ্ক কৰে, ডেট ইজ আৱাৰ ডাবল reflection. okay, option D is the correct answer, right? which of the following instrument is used to measure angles. so kuntu instrument use karo, sextant, right? so the angle between two plane mirrors of an optical square. so optical square or major duta plane mirror major angle kiman hoy, 45 degree. the rise and fall method to ki hoy, less accurate hoy, so not suitable for leveling with tilting level, provides a check on the reduction of intermediate. so C is the correct answer. কি কৰে, intermediate পইণ্টত কি কৰে, লেভেল চেক দিয়ে, right? so if the staff is not held vertical at a leveling situation. so যদি staffটো যদি আমি যদি ভাৰ্টিকেলি যদি হেল্ড নকৰোঁ, তেতিয়াহ'লে কি হ'ব, আমাৰ ডিষ্টেঞ্চটো কি হ'ব, বেছি হ'ব, ৰাইট? ডিষ্টেঞ্চটো বেছি হ'ব মানে কি, আমাৰ যিটো কি বুলি কয়, RL যিটো পাম আমি, RLটো কিমান পাম, নট RL, যিটো বেক ছাইডটো যি পাম, বেক ছাইডটো আমি বেছি পাম, ৰাইট? চ' বেক ছাইডটো যদি বেছি পাওঁ,
তেতিয়াহ'লে আৰএলটো কিমান হ'ব আৰএলটো হ'ব আমাৰ কম হ'ব ৰাইট যদি বেক সাইড বেছি হয় আৰএল কি হ'ব কমি যাব লেছ দেন দ্য ট্ৰু আৰএল দ্য ডিফাৰেন্স বিটুইন এ লেভেল লাইন এণ্ড হৰাইজেণ্টেল লাইন ইজ ডেট লেভেল লাইন কি হয় কাৰ্ভ হয় আৰু হৰাইজেণ্টেল লাইন কি হয় ষ্ট্ৰেট হয় সো ইজ দ্য কাৰেক্ট আনসাৰ দ্য সেন্সিটিভিটি অফ এ বাবল টিপ ক্যান বি ইনক্রিজ বাই সো সেন্সিটিভিটি কি হয় বাবল টিপৰ সেন্সিটিভিটি হ'ল যে আমাৰ যেটো বাবল দিছ অৰ বাবল সো ইয়াতে কি থাকে বাবল টিপ থাকে বাবল মানে কি হয় বাবল কি ফ্লুইড হয় স্পিৰিট ফ্লুইড হয় স্পিৰিট বা নেপথা বা কিছুমান এলকহল থাকে দ্যাট ইজ আৱাৰ বাবল সো হাফ ফিল্ড liquid okay this is bubble right so here bubble tube or movement jitu ase that is called our sensitivity so bubble tube kiman movement koribo pare that is our sensitivity okay so movement to kenaka increase koribo parim ami increasing the diameter so the diameter increase koru ei jitu amar area eta curvature ase right so ei curvature diameter jiman increase korim ki hobo straight hobo right jiman ইয়াৰ যেটো কাৰ্ভেচাৰ টু যেটা ৰেডিয়াস যদি বঢ়াই দিও বা ডায়ামিটাৰ যদি বঢ়াও কি হ'ব স্ট্ৰেট হ'ব যিমান স্ট্ৰেট হ'ব ইমান কি হ'ব বাবল টিউবে বেছি মুভমেন্ট কৰিব পাৰিব দ্যাট ইজ আৱাৰ ইনক্ৰিজিং দ্য ডায়ামিটাৰ অফ দ্য টিউব ওকে সো আমি কি নেক্সট কোয়েশ্চন উইথ দ্য রাইজ অফ টেম্পারেচার দ্য সেন্সিটিভিটি অফ এ বাবল টিউব সো রাইজ অফ টেম্পারেচার যদি কৰো তাহলে সেন্সিটিভিটি কি হ'ব ইনক্রিজ কৰিব রাইট reflection correction কি করে partially eliminate curvature correction so আমার কি করে reflection correction এ partially curvature correction to eliminate করিব পারি the reflection correction কিমান আছিল 0.0673 d স্কয়ার so ইয়ারে d2 হল আমার কিলোমিটাৰত আছে বাকি যেটো ভ্যালু আহিব ইয়ারে ওভারঅল ভ্যালুটো কি হতাইব মিটাৰত আহিব positive হয় now coming to the next question RL of the point A is which is on the floor 10 meter and back side ot kiman dia ase iman dia ase four side radon ot kiman dia ase on point B which is on the ceiling so jodi draw koru so this is our instrument so here is our staff so benchmark কিমান দিছে benchmark RL দিছে 100 মিটার আৰু ব্যাক সাইড কিমান দিছে 2.455 so first of all height of instrument বললাম আমি height of instrument কিমান হ'ব 102.455 মিটার রাইট so আৰু কি দিয়া আছে আৰু এটা RL ব্যাক সাইড ফোর সাইড লৈছে ফোর সাইডটো কিন্তু এবাৰ কি হত লৈছে সিলিংত লৈছে তো সিলিংৰ ফোর সাইড যেটা লম যেটা আমাৰ শর্টেজ অফ স্টাফ লেংথৰ বাবে কি কৰিব লাগিব ওলোটাকে ধৰিব লাগিব ৰাইট সো আমি হেল্ড কৰিছো হাতেৰে হেল্ড কৰিছো দিছ আৱাৰ সিলিং সো যেটা আমি সিলিংত যেটা ইনভাৰ্টলি ধৰিম স্টাফটো যেতিয়া আমি ইনভাৰ্টলি ধৰিম তেতিয়া কি হ'ব আমাৰ ৰিডিংটো কি হ'ব আহিব মাইনাছত আহিব মনত ৰাখিব সো মাইনাছত আহিব সো আমি জানো যে RL ইজ ইকুৱেল টু হাইট অফ ইনষ্ট্ৰুমেণ্ট মাইনাছ ব্যাক সাইড বা ফোর সাইড রাইট সো হাইট অফ ইনষ্ট্ৰুমেণ্টটো মাইনাছ আমাৰ ফোর সাইড কি হ'ব আহিব মাইনাছত আহিব সো ওভাৰঅল কি কৰিব লাগিব প্লাস কৰিব লাগিব ৰাইট সো তিনিটা ভ্যালু কি কৰিব লাগিব প্লাস কৰিব লাগিব তিনিটা ভ্যালু প্লাস কৰিলে কিমান আহিব 105.20 হৈ চাব পাৰে the error due to bad ranging so error due to bad ranging is so আমাৰ ৰেঞ্জিংটো যদি ঠিক নহয় তাহলে কি হ'ব আমাৰ ৰেঞ্জিং যদি ঠিক নহয় তাহলে আমাৰ লেংথটো কিমান হ'ব চেইনৰ লেংথটো অবভিয়াসলি বেছি হ'ব ৰাইট যেটো আমাৰ এটা লাইনত নাই স্টেট নহলে কি হ'ব আমাৰ যেটো লেংথ মেজাৰ হ'ব চেইনৰ লেংথ যদি মেজাৰ হ'ব বেছি হ'ব ওকে বেছি হলে কি হ'ব কিউমুলেটিভ নেগেটিভ হ'ব সো এৰৰটো বেছি হ'ব ৰাইট এৰৰটো বেছি হ'ব বাট কাৰেকশনটো নেগেটিভ হ'ব সো কিউমুলেটিভ পজিটিভ so the sensitiveness of a level tube is designated by so sensitivity ki hota designated through radius of level tube which of the following statement is incorrect so konto incorrect hoy error due to reflection may not be completely eliminated by reciprocal leveling ki hoy reciprocal leveling mane hol ami ajite ami duta point bahut durot ase duta point jodi bahut durot ase সেই দুটা পয়েন্টৰ মাজৰ যদি আমি এলিভেশন ডিফারেন্স উলাব লাগে আৰু আমি যদি আমাৰ ইনস্ট্ৰুমেন্টটো যদি তাৰে মিডত যদি আমি প্লেস কৰিব নোৱাৰো ডিউ টু সাম অবস্টাকল বা যদি ৰিভাৰ থাকে তেতিয়া হলে আমি কি কৰিম ৰেচিপ্ৰকেল লেভেলিং এডপ্ট কৰিম ওকে
সো ৰেচিপ্ৰকেল লেভেলিঙে কি কৰে আমাৰ ৰিফ্ৰেকশ্যনৰ কাৰেকশ্যনটো কি কৰে ৰিফ্ৰেকশ্যনৰ এৰৰটো ইলিমিনেট কৰিব পাৰে অ'কে টিল্টিং লেভেলটো কি হয় কমনলি ইউজ ফৰ টিল্টিং লেভেলটো আমি ৰিকগনাইজেশ্যন ছাৰ্ভেৰ কাৰণে কৰোঁ টিল্টিং লেভেলটো তাৰমানে কি আমি প্ৰিচিজন ৱৰ্কৰ বাবে নকৰোঁ ৰিকগনাইজেশ্যন ছাৰ্ভে বা আমি ৰাফ ৱৰ্কৰ বাবে কৰোঁ অ'কে দ্য লাষ্ট ৰিডিং অফ লেভেলিং ইজ অলৱেজ এ ফ'ৰচাইট চ' লাষ্ট ৰিডিং অফ এ লেভেলিং ইজ নট অলৱেজ এ ফ'ৰচাইট চ' যদি ইয়াতে যদি মেনশ্যন কৰিলে হয় যে লাষ্ট ৰিডিং অফ এ লেভেলিং before the change of the instrument so instrumental location যদি চেঞ্জ নকৰোঁ যদি চেঞ্জ কৰোঁ তেতিয়াহ'লে লাষ্ট ৰিডিংটো কি হ'ব ফ'ৰ চাইড নহ'ব ৰাইট বেক চাইড হৈ যাব চ' অলৱেজ ফ'ৰ চাইড নহয় কাৰণ যদি মেনশ্যন কৰে যে আমাৰ লোকেশ্যনটো চেঞ্জ বিফ'ৰ চেঞ্জিং অফ দ্য ইনষ্ট্ৰুমেণ্ট যদি ইনষ্ট্ৰুমেণ্টৰ যদি ছেটআপটো চেঞ্জ হৈ যায় তেতিয়াহ'লে বেক চাইড হৈ যাব আমাৰ লাষ্ট ৰিডিং অ'কে চ' হুইচ অপশ্যন উইল বি দ্য কাৰেক্ট আনচাৰ চ' অল অফ দ্য এবভ statement is incorrect okay dumpy level is the most suitable when the instrument is to be shifted frequently so dumpy level কি কৰোঁ আমি dumpy level বাৰে বাৰে কি কৰিব লগা হয় লেভেল কৰিব লগা হয় চ' যদি আমাৰ যদি সিংগল ছেটিঙতে যদি আমি ল'ব পাৰোঁ ৰিডিং ল'ব পাৰোঁ তেতিয়াহ'লে কি হ'ব আমাৰ dumpy levelটো বহুত suitable হ'ব ৰাইট আৰু এটা ফ্লাই লেভেলিং কি ফ্লাই লেভেলিং মানে হ'ল ফ্লাই লেভেলিং কিহত কৰোঁ আমি ৰিকগনাইজেশ্যন ছাৰ্ভে বা যেতিয়া আমি ৰাফ লেভেল ল'ব লগা হয় ফ্লাই লেভেলিঙত কি কৰোঁ আমি অনলি কি লেভেল লওঁ অনলি ফ'ৰ চাইড এণ্ড বেক চাইড লওঁ অ'কে ইণ্টাৰমিডিয়েট চাইড নলওঁ ৰাফ ৱৰ্কৰ বাবে লওঁ অ'কে ইট ইজ ফ্লাই লেভেলিং বা আমি যদি চেক কৰিব লগা হয় লেভেল কৰাৰ পিছত আমাৰ লেভেলিংটো ঠিক হ'ল নে নাই কাৰেকশ্যন কিবা ভুল হ'ল নেকি দ্য ডিফাৰেঞ্চ অফ এ লেভেল বিটুইন টু ষ্টেচন এ এণ্ড বি ইজ টু বি ডিটাৰমাইন ফৰ বেষ্ট ৰিজাল্ট দ্য ইনষ্ট্ৰুমেণ্ট ষ্টেচন শুড বি ইকুইডিষ্টেণ্ট ফ্ৰম এ এণ্ড বি যদি ইকুইডিষ্টেণ্ট ফ্ৰম এ এণ্ড বি হয় তেতিয়াহ'লে আমি এৰৰখিনি ইলিমিনেট কৰিব পাৰিম ৰাইট মনত ৰাখিব চ' আমাৰ যিটো ৰিফ্ৰেকশ্যন এৰৰ সেইটো ইলিমিনেট হৈ যাব অ'কে দ্য কণ্ট্ৰল ইণ্টাৰভেলটো কি হয় ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য স্কেল অফ মেপ হয় ৰাইট চ' কণ্ট্ৰল ইণ্টাৰভেল যদি আমাৰ বেছি ডিটেইলিং লাগিলে কি হয় আমি কণ্ট্ৰল ইণ্টাৰভেলটো বেছি স্মললি চুজ কৰিম ৰাইট যিমান কণ্ট্ৰল ইণ্টাৰভেল কণ্ট্ৰল ইণ্টাৰভেলটো হ'ল হৰাইজণ্টেল ডিষ্টেঞ্চ ভাৰ্টিকেল ডিষ্টেঞ্চ বিটুইন টু কণ্ট্ৰল লাইন ৰাইট চ' যিমানে আমাৰ কণ্ট্ৰল ইণ্টাৰভেলটো কম হ'ব সিমান আমাৰ কি হ'ব ডিটেইল হ'ব ৰাইট মেপটো ডিটেইলিং হ'ব হয়নে নহয় চ' ইনভাৰ্চলি প্ৰপৰ্চনেল টু স্কেল অফ দ্য মেপ এতিয়া যদি আমি ছাপ'জ আমি লাৰ্জ এৰিয়াৰ মেপ বনাম লাৰ্জ এৰিয়া যেতিয়া মেপ বনাম তেতিয়া আমাৰ ডিটেইলিং ইমান নালাগে চ' আমাৰ স্কেলিংটো কি হ'ব বহুত সৰু হ'ব হয়নে নহয় স্কেলিংটো বহুত সৰু হ'ব চ' স্কেলিংটো বহুত সৰু হ'ব মানে কি আমাৰ কণ্ট্ৰল ইণ্টাৰভেলটো কি হ'ব বহুত বেছি হ'ব অ'কে বাকী আৰু কি আছে ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য ফ্লেটনেছ অফ দ্য গ্ৰাউণ্ডত কি নাথাকে আমাৰ যিহেতু আমাৰ শ্লোপ নাথাকে তো শ্লোপ নাথাকিলে কি হ'ব আমাৰ শ্লোপ নাথাকা মানে কি আমাৰ যিখিনি আমাৰ শ্লোপ আছে বা যিখিনি আমাৰ পইণ্ট আছে বেছি ডিটেইলিঙত আছে যিহেতু আমাৰ ওচৰা ওচৰি আছে পইণ্টখিনি ৰাইট পইণ্টখিনি বহুত ওচৰা ওচৰি আছে ৰাইট চ' ডেট ইজ আৱাৰ কণ্ট্ৰল ইণ্টাৰভেলটো কি হ'ব ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য ফ্লেটনেছ অফ দ্য গ্ৰাউণ্ড যিমান ফ্লেট হ'ব সিমান কি ল'ম আমি সিমান কম আমি কি ল'ব লাগিব কণ্ট্ৰল ইণ্টাৰভেল ল'ব লাগিব অ'কে যিমান ষ্টিপ হ'ব সিমান বেছি আমি কণ্ট্ৰল ইণ্টাৰভেল ল'ম অ'কে ৰাইট নাও লাৰ্জাৰ অফ একুৰেট ৱৰ্ক যদি মানে যিমান বেছি ডিটেইলিং থাকিব সিমান কি হ'ব আমাৰ একুৰেট ৱৰ্ক বা প্ৰেচিশ্যন বেছিকৈ হ'ব ৰাইট কাৰণ ডিটেইল বেছি থাকিব চ' ডিটেইল বেছি থাকিলে আমাৰ কণ্ট্ৰল ইণ্টাৰভেল কি হ'ব স্মল হ'ব অ'কে লাৰ্জাৰ ইফ দ্য টাইম এভেইলেবল ইজ মোৰ যদি টাইম এভেইলেবল ইজ মোৰ থাকে তেতিয়াহ'লে আমি কণ্ট্ৰল ইণ্টাৰভেলটো কমকৈ ল'ম কাৰণ কণ্ট্ৰল ইণ্টাৰভেল কমকৈ ল'লে কি হ'ব আমি ডিটেইল বেছি পাম ৰাইট চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ চ' an imaginary line laying throughout the surface of ground and preserving a constant inclination to the horizontal is known as তাৰমানে কনষ্টেণ্ট ইনক্লাইনেশ্যন মেইনটেইন কৰা ইমাজিনেৰী লাইন যিটো ছাৰ্ফেচত লে কৰে মানে সেই কোনো এটা ছাৰ্ফেচ যিটো ছাৰ্ফেচত কি হয় এটা ইমেজিনেৰী লাইন পাছিং কৰিছে আৰু কি কৰিছে কনষ্টেণ্ট ইনক্লাইনেশ্যন মেইনটেইন কৰিছে যদি কনষ্টেণ্ট ইনক্লাইনেশ্যন মেইনটেইন কৰা লাইন এটা যদি হৰাইজণ্টেল ছাৰ্ফেচত যদি থাকে ডেট ইজ আৱাৰ কণ্ট্ৰল গ্ৰেডিয়েণ্ট অ'কে আৰু এটা বস্তু আছিলে ঘাট ট্ৰেচাৰ চ' ঘাট ট্ৰেচাৰ ইজ এন ইনষ্ট্ৰুমেণ্ট
that is used to locate point on control gradient. Locate point on control gradient. So control gradient যদি পয়েন্ট লোকেট কৰিব লগা হয় তাহলে কি ইউজ কৰোঁ আমি ঘাট ট্ৰেচাৰ ইউজ কৰোঁ The suitable contour interval for a map with scale. So ইমান স্কেলৰ বাবে 1:10,000 স্কেলৰ বাবে কিমান suitable scale 2 মিটাৰ contour interval ইউজ কৰোঁ বাকি 1:1000 ৰ বাবে 0.5 ৰ পৰা 0.2 মিটাৰ 2 ইউজ কৰোঁ 0.5 ৰ পৰা 0.2 মিটাৰ Select the correct statement. A contour is not necessarily a closed curve. So contour is always a closed curve. হয়তো যেটো প্লেনত ড্ৰ কৰিম সেই প্লেনত হয়তো নাথাকিব পাৰে সেই প্লেনত হয়তো নুজুৰিব পাৰে but contour is always a closed curve. Okay. A contour represents a ridge line if the concave side of lower value contour lies towards the higher value. So contour represents a ridge line. So ridge line to নহয় এটো ভ্যালি লাইন হ'ব So ভ্যালি লাইনত কি হয় concave side to lower value কি কৰে higher value ফালে মুভ কৰে right so this is our concave side right? This is our concave side so concave side to কি কৰিছে concave side to lower value ফালে মুভ কৰিছে right so concave side to যদি lower value ফালে যদি মুভ কৰে তেতিয়াহলে তাক কি বুলি কম আমি তাক কি বুলি কম ridge line বুলি কম আৰু opposite যদি হয় তো suppose it is 105 1010 so it will concave side right so this concave side যদি আমার higher value ফালে যদি মুভ করে that is our valley line okay আর একটা কথা ridge line always cut at 90 degree okay so two contours of different elevation do not cross each other except in case of overhanging cliff so only overhanging cliff কি হয় cross করে okay so এনেকুৱা টাইপৰ so যদি ড্ৰ কৰোঁ কি হ'ব ইন্টাৰসেক্ট কৰিব ৰাইট okay so overhanging cliff so all of the above is statement so কোনটো statement correct হয় so only C option is the correct right so a series of closely spaced contour lines represents a so যদি closely spaced contour থাকে closely spaced থাকলে কি represent করে steep ground okay steep ground মানে closely spaced contour okay steep slope আৰু widely spaced contour মানে gentle slope direct method of contouring কি হয় tedious method হয় right tedious method হয় আৰু কি smaller area বাবে কৰো আৰু আমাৰ যেটা স্কেল যেটা সৰু হয় right তো কোনটো হ'ব a quick method adopted for large survey only most accurate method so আৰু most accurate হয় কাৰণ আমি কি কৰো ডাইরেক্ট আমি জাস্ট গ্রাউন্ডত কি পয়েন্ট এস্টাবলিশ কৰো ডাইরেক্ট কি কৰো আমি সাপোজ আমাৰ 100 মিটাৰ আড়াল লাগে সো 100 মিটাৰ আড়াল আমি কি কৰো স্টাফ দি এটা পয়েন্টত কি কৰো এনেকে বিচাৰি থাকো ওকে সো এটো হল মোস্ট একুৰেট মেথড বাট বহুত কি হয় টাইম কনজিউমিং হয় আৰু কি হয় স্মলার এরিয়াৰ বাবে হে কৰো আমি The maximum allowable limit up to which a measurement may vary from the true value is known as that is our permissible error okay generally while chaining the arrow who is accompanied with one chain so one chain of kimanta arrow ami low general so generally kimanta arrow low ami for one chain or babe so one chain or babe ami generally 10 numbers of arrow low so as per Indian standard the length of one link in 30 meter so 30 meter channel length or babe লিংকৰ লেংথ কিমান হয় so that is our so 30 মিটাৰ চেনত কিমান থাকে 30 মিটাৰ চেনত কিমান লিংক থাকে 150 লিংক থাকে ৰাইট so 150 লিংকত so 30 মিটাৰ that is 20 cm থাকিব ৰাইট so 20 cm okay so 20 cm লিংক লেংথ টো কিমান হ'ব 20 মিটাৰ so not 20 meter 20 cm in direct method of contouring the process of locating or identifying points so direct method আমি যেটা চুজ কৰো যেটা পয়েন্ট লোকেট কৰো তাক কি বুলি কও আমি horizontal vertical contour বুলি কও okay
The process in the cross-section method, cross-section of indirect contouring, the spacing of cross-section depends on. So in cross-section method কি করব আমি গ্রিড বানাও, রাইট? সো আমি হরাইজন্টাল স্কোয়ার বা আমি রেক্টেঙ্গুলার গ্রিড বানাও, আর রেক্টেঙ্গুলার গ্রিড ভাগ কৰি লওঁ আমাৰ ডিষ্টেঞ্চ যিমান পাৰোঁ আমি ইকুৱেল আমাৰ যিটো গ্ৰিড স্কোয়াৰ বনাব ট্ৰাই কৰোঁ। স্কোয়াৰ বনালে কি হয় আমাৰ সুবিধা হয়নে, ৰাইট? সো আমি গ্ৰিড পইণ্টত কি কৰোঁ আমি আৰ এল লওঁ। ওকে, ষ্টাফ হেল্প কৰি কিনে আমি এই গ্ৰিড পইণ্টৰ আৰ এল লওঁ। ওকে, তাৰপিছত আমি মাজৰ কি কৰোঁ আমি কণ্ট্ৰল এষ্টাব্লিছ কৰোঁ, ড্ৰ কৰোঁ, ৰাইট? সো দ্য স্পেচিং অফ ক্ৰছ ছেকশ্যন আমি স্পেচিং যে ল'ম এইটো কিহৰ ওপৰত ডিপেণ্ড কৰিব? কণ্ট্ৰল ইণ্টাৰভেল অভিয়াছলি, স্কেল অফ দ্য প্লান, সো কেৰেক্টাৰিষ্টিক অফ গ্ৰাউণ্ডৰ ওপৰত ডিপেণ্ড কৰিব। ওকে, সো ডি ইজ দ্য কাৰেক্ট আনচাৰ। So which of the following methods of contouring is most suitable for a hilly terrain? So hilly terrain বাবে কোনটো মেথড suitable? Direct method never, square method never, square method মানে আবার cross section method, so cross section method never, so tachymetric method is the correct answer, right? Hilly terrain কি হয় আমি inaccessible হয় যেহেতু, তো tachymetric method লওঁ আমি। so select the correct statement, so আৰু কি হ'ব আমাৰ গ্ৰাউণ্ড তো কি হ'ব স্টিফ হ'ব, আমাৰ লেভেল নহ'ব। select the correct statement, contour interval on any map is kept constant, so contour interval always kept constant. Okay, direct method of contouring is cheaper than indirect method. Intervisibility of point cannot be ascertained, so intervisibility of points can be ascertained by contour map, not there ase. Slope of a hill cannot be determined with the help of contour, not there ase. So select the correct statement, which option will be the correct? So A option is the correct answer. A close contours with higher value inward, so higher value inward mane, so suppose this is our hill, so hillot ki thake higher value, so the contour draw koro, contour line draw koro, so contour line, so this contour line will have higher value, right? so higher value ki contour line jodi inward thake, higher value jodi inward thake তাহলে কি রিপ্রেজেন্ট করিব? হিলক রিপ্রেজেন্ট করিব। ওকে, আর যদি হায়ার ভ্যালু যদি বাহিৰত থাকে তাহলে কি রিপ্রেজেন্ট করিব? ডিপ্রেশন, রাইট? So contour interval is the vertical distance. Contour interval কি হয়? Vertical distance between two consecutive contours. Benchmark is established by, benchmark কেনেকৈ establish কৰোঁ? Hypsometry. Hypsometry মানে যেতিয়া আমি বইলিং পইণ্টৰ ডিফাৰেঞ্চৰ দ্বাৰা যেতিয়া আমি লেভেলিং কৰোঁ, লেভেল ওলাওঁ, তাৰ হিপচোমেট্ৰি কৰোঁ। বেৰোমেট্ৰি মানে যেতিয়া আমি প্ৰেছাৰ ডিফাৰেঞ্চ দি ওলাওঁ যেতিয়া লেভেল, ডেট ইজ আৱাৰ বেৰোমেট্ৰিক লেভেলিং। সো স্পিৰিট লেভেলিং আমি নৰ্মেল যিটো লেভেল কৰোঁ তাতে কি থাকে? স্পিৰিট থাকে বা এলকহল থাকে, ৰাইট? সো ডেট ইজ আৱাৰ স্পিৰিট লেভেলিং। Okay, the type of surveying which requires least office work, so least office work কোনটো type of surveying থাকে? That is our plain table survey, right? So plain table survey কি sighting and drawing আমি simultaneously কৰিব পাৰোঁ, right? so আমাৰ ফিল্ডতে কি হয় আমাৰ 90% কাম হৈ যায়, right? Okay, so কিছুমান লিমিটেশ্যনো আছে। লিমিটেশ্যন কি আছে? প্লেন টেবলিঙত কি হয় আমি ৰেইনি ছিজনত কৰিব নোৱাৰোঁ, ৰাইট? ৰেইনি ছিজনত আৰু যদি কিবা মিষ্টেক যদি কৰি যায় ফিল্ডত, লাষ্টত আমি সেই মিষ্টেকটো আমি কাৰেকশ্যন কৰিব নোৱাৰোঁ, কাৰণ আমাৰ পইণ্টটো ক'ত বা আছিল, ৰাইট? সেই বস্তুটো আমি যিহেতু চাইটিং এণ্ড ড্ৰয়িং আমি যিহেতু ফিল্ডতে ড্ৰ কৰিছোঁ, কিবা এটা মিষ্টেক যদি হয় সেই মিষ্টেকটো আমি কাৰেক্ট কৰিব নোৱাৰিম আৰু। অ'কে, বাকী আৰু কি আছিলে? আৰু এডভান্টেজৰ ভিতৰত কি হয়? এডভান্টেজৰ ভিতৰত কি হয় আমাৰ লেছ কষ্ট দেন থিঅডলাইট, ৰাইট? চ' আৰু কেৰি কৰিব লাগিব, হেভি হয়, কেৰি কৰিব লাগিব, ডেট ইজ আৰ ডিছএডভান্টেজ। চ' ইণ্টাৰছেকশ্যন মেথড অফ ডিটেইল ফ্লোটিং ইজ মষ্ট সুইটেবল ফৰ। ইণ্টাৰছেকশ্যন মেথড কেতিয়া কৰোঁ আমি? ইণ্টাৰছেকশ্যন মেথড যেতিয়া আমাৰ পইণ্ট বহুত দূৰত থাকে, যেতিয়া আমাৰ যিটো ছাৰ্ভিঙৰ যিটো প্লট, সেই প্লটটো যেতিয়া আমাৰ দূৰত থাকে বা ইনএক্সেচিবল হয় বা হিলি এৰিয়া, চ' ফৰেষ্ট হ'ব পাৰে, হিলি এৰিয়া হ'ব পাৰে। চ' এতিয়া যদি ফৰেষ্ট দিয়া নাথাকে, যদি ফৰেষ্ট এণ্ড হিলি এৰিয়া দিয়া থাকে তেতিয়াহ'লে আমি হিলি এৰিয়াটো চুজ কৰিম। অ'কে, আৰু যদি অনলি ফৰেষ্ট দিয়া থাকে, হিলি এৰিয়া যদি দিয়া নাথাকে তেতিয়াহ'লে ফৰেষ্ট ইজ অলছ' কাৰেক্ট। অ'কে, চ' হিলি এৰিয়া ইজ দ্য কাৰেক্ট ইন দিছ কেছ। চ' 75 কুৱেশ্যন অলৰেডি ডিছকাছ কৰিলোঁ। চ' আপুনি যদি 75 কুৱেশ্যনলৈকে যদি আহি পাইছে তেতিয়াহ'লে আপোনাক থেংক ইউ। চ' ঠিক আছে, চ' ভিডিঅ'টো ইমান এটা সামৰিছোঁ। বাকী আৰু MCQ বাকী নেক্সট ভিডিঅ' এটাত লৈ আহিম। আপোনালোকে যদি ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, বাকী যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। অ'কে, থেংক ইউ।